যোৱা 21 তাৰিখে আমি এক অসম যাত্ৰা আৰম্ভ কৰিছিলো ঐতিহাসিক নেতাই ধুবুৰী ঘাটৰ শিলাৰায় প্ৰতিমূৰ্তিত আমি শ্ৰদ্ধা নিবেদন কৰি তাৰ আগদিনাখন জাতিৰ জনক আমাৰ সকলোৰে হিৰৰ মণিমুকুতা স্বৰূপ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে মহাপ্ৰয়াণ ঘটোৱা যিখন সত্ৰ মধুপুৰ সত্ৰত আমি সেৱা জনাই শ্ৰদ্ধা জনাই আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ আৰু আজি 16 দিনত ভৰি দিছে আৰু 16 দিনত আমি আহি ডিব্ৰুগড় চহৰৰ নাহৰগটীয়াত এতিয়া আমি প্ৰৱেশ কৰিছোঁহি এই গোটেই শোভাযাত্ৰাটোতে গোটেই পদযাত্ৰাত ৰাইজৰ অফুৰন্ত সহায় সহযোগিতা সঁহাৰি আছে আৰু প্ৰতিটো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মাৱলম্বী লোকে এটাই কথা কৈছে যে আমাক সমন্বয় লাগে আমাক সাম্প্ৰদায়িকতা নালাগে আমাক ঘৃণা নালাগে আমাক সংকীৰ্ণতা নালাগে ধৰ্মীয় উন্মাদনেৰে সমাজ ঘৃণা কেতিয়াও হোৱাটো উচিত নহয় আমি এই যিটো সাতাম পুৰুষীয়া আগৰ ঐক্য সমন্বয় সম্প্ৰীতিৰ যিটো বৰ ভেটি যিখন অসমত শংকৰ আৰু আজানৰ কথা আদৰ্শৰ কথা একেলগে কোৱা হয় সেই অসমখন ঘূৰাই লাগে আমাক আৰু হিন্দু মুছলমানৰ নামত ঘৃণা ৰাজনীতি নালাগে আমি এক হৈ জীয়াই থাকিব খোজোঁ এক হৈ আমি আমাৰ নিজৰ কাৰণে অসমৰ মানুহৰ কাৰণে অসমীয়া জাতিসত্তাৰ কাৰণে যুঁজিব খোজোঁ আমাৰ ভাষা কৃষ্টি সংস্কৃতি সুৰক্ষিত কৰিবলৈ আমাৰ এটাই পথ সেইটো হ'ল এক অসম ঐক্যবদ্ধ অসম মাটি ভেটি যদি ৰক্ষা কৰিব লাগে তেতিয়াহ'লে আমি ঐক্যবদ্ধভাৱে যুঁজিব লাগিব আৰু অসমৰ মাটিত সৰ্বকালৰ কাৰণে অনাদি অনন্তকালৰ কাৰণে যদি আমি ক্ষমতাৰ বাঘ জৰি অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়া অসমীয়া মানুহৰ হাতত থাকিব লাগে তেতিয়াহ'লে বাট এক অসম ঐক্যবদ্ধ অসম গতিকে আমি এই যাত্ৰাৰ যোগেদি সমন্বয় গঢ়াৰ লগে লগে অসমীয়া মানুহৰ জাতীয়তাবাদৰ স্বাভিমান শক্তিশালী কৰিবৰ কাৰণে সুদৃঢ় ৰূপত প্ৰতিষ্ঠা কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ প্ৰচেষ্টা হাতত লৈছোঁ।